কবিতাৰ শিৰোনাম খেলিমেলিবোৰ। কথা সুমিত্ৰা চাংমান, আবৃত্তি বৰ্ণালী তালুকদাৰ। বৰ কষ্ট হয় কেতিয়াবা, সজাব নোৱাৰা খেলিমেলিবোৰে জঞ্জালখন পঢ়াই তোলে জীৱনৰ। ভমকাফুলীয়া শব্দবোৰে উথপ থপ লগাই বুকুখন, অত যেন সিঁচৰিত ভাৱবোৰ। ধৰিবকে নোৱাৰি শব্দৰ হাতোৰাতচোন ৰবই নোখোজে ভাৱৰ গজাল। হৃদয়ৰ কেনভাছত বৰ ওলট পালটখন লগাই ফুৰে, অনুভূতিবোৰ উপনিৰয়। উকা হৈ ৰৈ যায় সময়, জীৱন পথৰ আলি দুমোজাত হেতাও পৰা কৰি ৰয় মাথো খেলিমেলিৰ এপথাৰ অদৃশ্য জংকাৰ।